নমস্কাৰ বন্ধুসকল জংকিৰাৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনালো আজি 9 তাৰিখ 12 মাহ 2022 চন এতিয়া বাজিছে আপোনাৰ 3:26 যেহেতু মার্কেট বন্ধ হ'বলৈ প্ৰায় আৰু 3 মিনিট আছে 3 মিনিটৰ পাছতে মার্কেটখন আজি বন্ধ হ'ব যেহেতু মই আপোনালোকক এটা কথা বাৰে বাৰে কওঁ যে যদি মার্কেট ৰেজিস্ট্যান্সত ওপেন হয় তেনে হলে আমি পিই বাই কৰিম বা আমাৰ বেৰিজ ভিউ হ'ব আপোনালোকক মই সদায় কওঁ যে sell on resistance buy on support মানে যেতিয়া মার্কেটখন ৰেজিস্ট্যান্সত থাকিব তেতিয়া আমি সেল অপৰচুনিটি বিচাৰিম মার্কেটত সদায় আৰু যেতিয়া সাপোৰ্টত থাকিব তেতিয়া আমি বাই অপৰচুনিটি বিচাৰিম আৰু আপোনালোকে যদি জানে আজি টপৰ পৰা আমাক আমাৰ जी आमार सेटअपे आमाक टपर পৰা সেল কৰিবলৈ এটা সুন্দৰ সুবিধা দিলে আৰু সেই মতে মই আজি ট্ৰেড কৰিলো আৰু এই বেটুপাটত দেখুৱাৰ দৰে মই কিমানখিনি টকা প্ৰফিট কৰিলো আপোনালোকক আজি এটা নতুন টুলৰ বিষয়ে যি সেই দিনাখনো মই আপোনালোকক টুলটো দেখাইছিলো যে কেনেকৈ ইউজ কৰে কি কৰে আজি মই পুনৰবাৰ আপোনালোকক দেখাম ইয়াত যদি যাও মই ফিবোনাচি টুলত এই সুইংটো দেখিছে নে ইয়াৰ পৰা সুইংটো আৰম্ভ হৈছিল ইয়াৰলৈকে মই একেবাৰে লোড ক্লিক কৰিলো আৰু এটা লগাই দিলো একেবাৰে হাইট মানে মার্কেটখন যেতিয়া ওয়ান ওয়ে হৈ যেতিয়া ওয়ান সাইডেড হৈ যেতিয়া ইয়াৰ পৰা ইয়ালৈ গ'ল তেতিয়া এটা কথা আপোনালোকে মনত ক'ব পাৰিলে নে যে ই সক মার্কেটখন সিধাকৈ কিটা ওপৰলৈ নাযায় ই অলপমান ওপৰলৈ যাব অলপমান তললৈ আহিব আকৌ অলপমান ওপৰলৈ যাব আকৌ অকমান তললৈ আহিব এনেকৈ জিগজেগ কৰি ওপৰলৈ যাব যদি আমি ওপৰলৈ যাবলৈ হয় ই হায়াৰ হাই ফৰ্ম কৰিব হায়াৰ লো ফৰ্ম কৰিব হায়াৰ হাই ফৰ্ম কৰিব হায়াৰ লো ফৰ্ম কৰিব এনেদৰে মাৰ্কেটখন ওপৰলৈ যায় এতিয়া মানে আমি এটা কথা গম পালো যে মাৰ্কেটখন যেতিয়া কন্টিনিউয়াস ওপৰলৈ গৈছে এতিয়া যদি আমি সাবলে যাও যে এতিয়া আৰু মার্কেটখন কিমান তললৈ আহিব আমি কেনেকৈ জানিম কিমান তললৈকে আহিব সেইটো জানিবৰ বাবে আমি ফিবোনাচি টুলটো ইউজ কৰো সুইং দুটাৰ আমি যেতিয়া এটো এটা সুইং বনাইছিলে আৰু এটো এটা যেতিয়া বটমৰ পৰা আৰম্ভ হ'ল এই সুইংৰ হাই আৰু সুইং লো দুইটা লগাই দিয়া পিছত আপোনালোকে আমি পালো যে ইয়াত আমি কি পালো 0.5% মানে 0.5% তো আমাৰ অতিকৈ গুৰুত্বপূৰ্ণ লেভেল হয় যদি মার্কেটে ডাউন আহিবলৈ হল হয় যদি মার্কেটে তললৈ আহিবলৈ হল হতিন যদি ইয়াৰ বেৰিছে ভিউ হল হয় তেনে হলে মার্কেটে 0.61% to মার্কেটে কমাব লাগে ব্রেক কৰিব লাগিছিল কিন্তু আপোনালোকে এটা কথা জানে যে ফিবোনাচি যেতিয়া 0.5% যেতিয়া আমাৰ ৰিট্ৰেসমেন্ট লয় তেতিয়া মার্কেটে এটা কথাই খুচাই যে ই পুনৰ এই হাইটোতকৈ আৰু এটা নতুন হাই ফৰ্ম কৰিব আৰু মার্কেটখন কন্টিনিউয়াস ওপৰলৈ যাব আপোনালোকে এই কথাটো বুজিলে আৰু ঠিক তেনেদৰে আজি মার্কেটখন আহি 0.5% আপোনাৰ ৰিএকচন কৰি পুনৰ বুলিশ ভিউ লৈ মার্কেট বৰ্তমান ওপৰলৈ গৈ আছে অহা কাইলৈ বাবে মই আপোনালোকক ভিউটো কৈ থৈছো আজি ফিবোনাচিৰ মই ইয়াৰ কেনেকৈ ইউজ কৰে মই তাৰ বিষয়ত আপোনালোকক জনালো অহা কাইলৈ যদি আমি মার্কেটৰ বিষয়ে জানিবলৈ হয় আমি 1 ঘণ্টা টাইম ফ্ৰেমত যাব লাগিব 1 ঘণ্টা টাইম ফ্ৰেমত মই আপোনালোকক এয়া হ'ব আমাৰ মার্কেটৰ বাবে ৰেজিস্ট্যান্স আৰু যদি চাও এটো এটা সুন্দৰ মার্কেটৰ বাবে সাপোর্ট হয় এটো হ'ব মার্কেটৰ বাবে সাপোর্ট আপোনালোকে অহা কাইলে এইকিটা লেভেল টেস্ট কৰি চাব যদি আপোনালোকে আকি লোৱা নাই মোৰ ইয়াৰ পৰা কপি কৰি আপোনালোকৰ সিস্টেমত দি লব আৰু 15 মিনিটছত নিব তেতিয়া আপোনালোকে গম পাব যে বস্তুত আসলতে এটো কেনেকৈ সাপোর্ট ৰেজিস্ট্যান্স হল বা কেনে ধৰণে হল ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হলে মোক কোৰ্সত জয়েন কৰিব লাগিব তথাপিতো যি সকলে বৰ্তমান শিকি আছে মার্কেটত প্ৰেক্টিস কৰি আছে তেওঁলোকৰ বাবে গুৰুত্বপূৰ্ণ তেওঁলোকে চাব পাৰিব যে মার্কেটখনত সাপোর্ট ৰেজিস্ট্যান্স কেনেকৈ বনায় বা ইয়াৰ একুৰেট সাপোর্ট ৰেজিস্ট্যান্স কি হয় আপোনালোকে জানিব পাৰিব ইয়াৰ আমি গম পালো যে 0.5% এটা সাপোর্ট আছে 0.5% এটা সাপোর্ট মই বহাই থৈছো সেইভাবে মার্কেটখনে ইয়াৰ পৰা ওপৰলৈ গৈছে আৰু ভৱিষ্যতৰ দিনত এই হাইটো ব্ৰেক কৰিব কাৰণ মার্কেটে আপোনালোকে যদি তলৰ পৰা চাই আপোনালোকে এবাৰ দেখিছে যে মার্কেটে কি ফৰ্ম কৰি আছে
হায়াৰ হাই মাৰ্কেটে ফৰ্ম কৰি আছে, হায়াৰ হাই মাৰ্কেটে ফৰ্ম কৰি আছে, হায়াৰ লো, আকৌ মাৰ্কেটে কি ফৰ্ম কৰিব, হায়াৰ হাই। হেতু কিন্তু এইডোখৰ জেগাত আপোনাৰ যি আমাৰ ৰেড জোন, ইয়াতো আমাৰ বহুখিনি যথেষ্ট চান্স আছে যে ইয়াত এজ এ আমাৰ মাৰ্কেট বেৰিছ হ'বও পাৰে, কিন্তু এই ৰেড জোনত এজ এ বেৰিছৰ সংখ্যা যে বেছি হ'ব তাকো আমাৰ দিয়া হৈছে। যি কি নহওক লাগে, আজি আপোনালোকক মোৰ বেটুপাতত দেখুৱাৰ দৰে আজিৰ দিনটোৰ মোৰ প্ৰফিট আপোনালোকক দেখাব বিচাৰিছোঁ। আজিৰ দিনটোৰ মোৰ প্ৰফিট হ'ল 7,061 টকা, আৰু যি মই 44,000 PE মই বাই কৰিছিলোঁ। মোৰ ভিউটো যিহেতু বেৰিছ আছিলে, মই PE বাই কৰিছোঁ, আৰু আপোনালোকে দেখিলে মাৰ্কেটে ৰেজিষ্টেঞ্চৰ ওচৰত বা ওপৰত মাৰ্কেটখন অপেন হৈছিলে, আৰু মই সেই ওপৰতে PE বাই কৰি মই মোৰ যি ৰিস্ক ৰিৱাৰ্ড আছিল মই তাত পুনৰ এক্সিট কৰি মই মোৰ দিনটো সমাপ্ত কৰিলোঁ। ধন্যবাদ, আপোনালোকৰ দিনটো শুভ হওক। যদি ভিডিঅ'টো ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক মাৰিব, কমেণ্ট কৰিবলৈ নাপাহৰিব।